হেল্ল' এভৰিৱান, মই মমীয়ে মোৰ ইউটিউব চেনেললৈ সকলোকে এবাৰ পুনৰ স্বাগতম জনাইছোঁ। আজি মই আন এটা ৰেচিপি দিবলৈ লৈছোঁ। আজি মই পোলাও বনাই দেখুৱাম, একদম প্লেইন পোলাও, চিম্পুলকৈ সহজভাৱে কেনেকৈ ঘৰতে বনাব পাৰি তাকে আজি মই আপোনালোকক বনাই দেখুৱাম। আৰু লগতে বনাম অমিতা দি বনোৱা জালুকীয়া। গতিকে আজি দুখন ৰেচিপি আপোনালোকক বনাই দেখুৱাম খুব সহজভাৱে, কম সময়তে কম খৰচতে কেনেকৈ মই বনাওঁ তাকে আপোনালোকক দেখুৱাম। গতিকে ভিডিওটো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব। পোলাও বনাবলৈ প্ৰথম মই বাচমতি চাউল দুকাপ লৈ লৈছোঁ। এই চাউলখিনি মই পানী দি অকণমান সময় তিয়াই থ'ম, মানে খুব বেছি মই 10-15 মিনিটমান সময় পানী দি তিয়াই থ'ম, তেতিয়া চাউলখিনি অকণমান কোমল হ'ব। আৰু আনফালেও থালিখন দেখুৱাই দিছোঁ এবাৰ। তেজপাত লৈছোঁ 2 খিলা, কেইটামান খিচমিচ লৈছোঁ, কাজু, অকণমান নেমু, আধা চামুচমান চেনি লৈছোঁ, এচিকুটমান নিমখ লৈছোঁ, 4টা পিঁয়াজ লৈছোঁ আৰু 3টা শুকান জলকীয়া লৈছোঁ। ইফালে লৈছোঁ ৰিফাইন আৰু ঘি। এইকেইটা বস্তুৱে আজি মই আপোনালোকক পোলাও বনাই দেখুৱাম। আৰু বিশেষকৈ পোলাও গাজৰ, গ্ৰীণ মটৰ মোৰ নাই, কিন্তু আৰু মই বিশেষকৈ একদম চিম্পুলকৈ, অতি সাধাৰণকৈ মই আপোনালোকক বনাই দেখুৱাম। আৰু এইদৰে আপোনালোকেও পোলাও বনাই খাই চাবচোন। আনফালেও দেখুৱাই দিছোঁ, পোলাওটো মাংস লগত খাই ভাল লাগে। 2 কেজিমান জোখতে আছে মানুহৰো, মই অকণমান ফেটেলিয়াই লৈছোঁ, বহুত মই গুড়ি কৰা পিচা নাই। আৰু এইফালে আছে আলু 2টা আৰু অমিতা, আজি মই অমিতাৰ লগত বনাম। পিঁয়াজ 4টা কাটি লৈছোঁ মই, আৰু জালুক ইয়াৰ মই খুন্দিম, আৰু লগত আছে মিট মচলা, মই মিট মচলাই ব্যৱহাৰ কৰিম, আৰু বেলেগ কোনো ধৰণৰ মচলা ব্যৱহাৰ নকৰোঁ। আৰু আজি এইখিনিয়ে মই বনাই দেখুৱাম, আৰু খুব সহজতে পোলাও মই কেনেকৈ বনাওঁ। মই এটা প্ৰেচাৰ কুকাৰ লৈ লৈছোঁ, তাত পানী দিছোঁ, কাটি লোৱা অমিতাখিনি আৰু আলু, এইখিনি মই প্ৰথম বইল কৰি ল'ম। আৰু এইখিনি বইল হওক, প্ৰথমতে মই প্ৰেচাৰ কুকাৰটো গৰম হৈ ল'বলৈ দিছোঁ। আৰু এতিয়া ইয়াত মই দিছোঁ ৰিফাইণ্ড, ৰিফাইনখিনি মোৰ গৰম হৈছে। এতিয়া মই ইয়াত দিছোঁ 10 কিলো, লগতে দিছোঁ জলকীয়া 2টা, লং, দালচেনি, ইলাচি, লগতে দি দিছোঁ, লগতে দিছোঁ চেনি আৰু নিমখ। এতিয়া ইয়াত দিছোঁ পিঁয়াজ, পিঁয়াজখিনি বাদামী কালাৰ হোৱালৈকে ভাজি ল'লোঁ। এয়া দেখিছে ধুনীয়া কালাৰ হৈ গৈছে, আৰু অকণমান বেছি ৰঙা ৰঙা হৈ গৈছে কাৰণ মই চেনি দিছিলোঁ সেইটো কাৰণে, কিন্তু জোখতেই হৈ আছে। এতিয়া মই ইয়াত দিম কাজু আৰু খিচমিচ। কাজু আৰু খিচমিচখিনি দিয়াৰ পিছতো মই এনেকৈ ভালকৈ অকণমান সময় ভাজি ল'ম 2 মিনিটমান। পোলাওত সাধাৰণতে মটৰ, গাজৰ এইখিনি দিলে দেখিবলৈ খুব ধুনীয়া হয়, পোলাওখিনি ডেকৰেশ্যনৰ কাৰণেহে ব্যৱহাৰ কৰা নিচিনা হয়। কিন্তু এইভাগেও যদি বনাই পোলাও যথেষ্ট টেষ্টি হয়। আৰু এতিয়া ইয়াত বাচমতি চাউল দিছোঁ, এইখিনি বাচমতি চাউল মই ইয়াত দি গৈছোঁ। চাউলখিনি দিয়াৰ পাছত মই এনেকৈ অলপমান সময় ভাজি ল'ম, খুব 4-5 মিনিটমান সময় এনেকৈ ভাজিব লাগিব। 4 মিনিটমান সময় মই এনেকৈ ভাজিলোঁ, দেখিছে পোলাওখিনি প্ৰায় ব্ৰাউন কালাৰ হৈ গৈছে, সেয়া দেখিছে ধুনীয়া এটা কালাৰ উঠিছে। গেছটো মই অলপ কমাই থৈছিলোঁ, এতিয়া গেছটো মই অলপ বঢ়াই দিছোঁ। আৰু এইখিনি পানী মোৰ গৰম হৈ আছিলে, ইয়াত মই পোলাও জোখত পানী দিম। পানী মই বহুত নিদিওঁ, জাষ্ট চাউলখিনি অলপ যাতে টিপ যায় মই সিমানটো জোখতহে পানী দিম, কাৰণ মোৰ পোলাওখিনি অলৰেডি মোৰ চাউলখিনি 15 মিনিট সময় তিয়াই থৈছিলোঁ, চাউলখিনি মোৰ কোমলিয়ে আছে, গতিকে মোৰ বহুত পানী নালাগে, বেছি পানী দিলে তেতিয়া হৈ যাব, সেইকাৰণে কম পানীতে পোলাও বনাব লাগে। প্ৰেচাৰ কুকাৰৰ সাঁফৰখন মৰাৰ আগতে এই নেমু মই অকণমান চেপি দিম যাতে পোলাওখিনি লাগি নধৰে, নেমু অকণমান চেপি দিম। নেমু দিয়াৰ পাছতো মই অকণমান লৰাই দিছোঁ, এতিয়া মোৰ পোলাও ৰেডিয়ে হৈ গৈছে।
এটা চিটি মৰাৰ পিছত মই গেছ অফ কৰি থম। এতিয়া মই ঢাকনা মাৰি দিছোঁ। কেৰাহীখন মোৰ গৰম হৈ আছে। মাংস বনাবৰ কাৰণে মিঠাতেল দিছোঁ, মোৰ নিজৰ জোখৰেই দিছোঁ। মই বহুত তেল নিদিওঁ, ব্ৰইলাৰ মাংস হয়। ব্ৰইলাৰ মাংস গাৰ পৰা এনেও তেল ওলাবই। আৰু তেলখিনি ভালকৈ গৰম হৈ লওঁ। তেল গৰম হ'ল, তেজপাত এখিলা দিছোঁ আৰু কাটি লোৱা পিঁয়াজ চাৰিটা দি দিছোঁ। পিঁয়াজখিনি মই ভালকৈ ভাজি লওঁ বাদামী কালাৰ হোৱালৈকে। পিঁয়াজখিনি ভজা মোৰ হৈ গৈছে। মই ইয়াত মাংস দি দিছোঁ। মাংসখিনি মই অকণমান ভাজি লৈছোঁ। ভজাৰ পাছত এতিয়া মই লগতে দি দিম নিজৰ জোখেৰে নিমখ আৰু হালধি। নিমখটো দিলে সোনকালে সিজি যায়, সেইকাৰণে নিমখটো মই সোনকালে দি দিছোঁ। আৰু মই মাংসখিনি মেৰিনেট কৰা নাছিলোঁ, কাৰণ মই বহুত সোনকালে মানে বনাম বুলি ভবাই নিছিলোঁ আচলতে পোলাওখিনি। কিন্তু মাংস পোলাও আছে, অকণমানকে বনাওঁ, সেইকাৰণে মেৰিনেট কৰিবলৈ মোৰ সময় নহ'লে। এতিয়া মই ইয়াত পিচিলোঁ আদা নহৰুখিনিও দি দিছোঁ। মাংসখিনি ভজাৰ পাছত এতিয়া মই ইয়াতে মিট মচলাটো নিজৰ জোখত দি দিছোঁ, অলপ লৰাই দিছোঁ। আৰু এতিয়া মই অকণমান মাংসখিনি সিজিবৰ কাৰণে ঢাকি দিম। ইয়াত মই পিচি লোৱা জালুকৰ গুড়ি এক চামুচ দি দিলোঁ। মই ভিডিঅ'টো দেখুৱাবলৈ নহ'লে জালুক কিন্তু মই ইয়াত এক চামুচ দিলোঁ, গতিকে মই পিছতেই কৈ দিছোঁ। মাংসখিনি ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া মই ইয়াত বইল কৰি লোৱা অমিতা আৰু আলুখিনি ঢালি দিছোঁ। মই পানী বেলেগকৈ দিয়া নাই, বইল পানীখিনি ইয়াত দি দিছোঁ। আৰু এতিয়া এইখিনি অকণমান লৰাই দিছোঁ। ভালকৈ এটা উতল আহিবলৈ দিম আৰু অলপ গ্ৰেভি হ'বলৈ দিম। তাৰপাছত পোলাওৰ লগত খাব পৰা হৈ যাব। আৰু আনফালেও ইয়াত দেখুৱাই দিছোঁ, পোলাওখিনি হৈ গ'ল বনাই। ধুনীয়া এটা গোন্ধ আহিছে। আৰু পোলাওখিনি মই অলপমান এনেকৈ উখনিয়াই দিব লাগিব, তেতিয়া পোলাওখিনি জৰজৰীয়া হৈ যাব। আৰু শেষত মই পোলাওখিনিত আধা চামুচ ঘিউ দি দিছোঁ। এয়া দেখিছেনে অমিতা দি বনোৱা জালুকীয়াখন আজি ৰেডি হৈ গ'ল। আৰু এতিয়া মই গেছ অফ কৰিম। মোৰ একদম জোখত হৈ গ'ল গ্ৰেভি, আৰু ঠাণ্ডা হ'লে আৰু অলপ ডাঠ হৈ যাব, গতিকে মই এইটো জোখতে ৰাখি দিম। মই ঢাকনা মাৰি দিছোঁ পুনৰ আৰু গেছ অফ কৰিলোঁ। আজি আপোনালোকক বনাই দেখুওৱা প্লেইন পোলাও একদম চিম্পুলকৈ মই বনাই দেখুৱাইছিলোঁ। সেই পোলাও ৰেডি হৈ গ'ল বনাই। এয়া মই খাবৰ কাৰণে বাঢ়ি লৈছোঁ। আৰু আনফালে এয়া অমিতা দি ব্ৰইলাৰ মাংস জালুকীয়া বনাইছিলোঁ। এয়া এই দুইখন ৰেচিপি আজি মই আপোনালোকক বনাই দেখুৱালোঁ। দেখিছেনে খুব সুন্দৰ হৈছে পোলাওখিনি, একদম সাধাৰণভাৱে সহজভাৱে মই আপোনালোকক এই দুইখন ৰেচিপি বনাই দেখুৱালোঁ। গতিকে কেনেকুৱা হৈছে, কেনে পালে আপোনালোকে জনাব। আজি মই আপোনালোকক দুখন ৰেচিপি বনাই দেখুৱালোঁ, গতিকে কেনেকুৱা পালে, কেনে হ'ল আপোনালোকে জনাবচোন। মোৰ চেনেলত যদি কোনোবা নতুন হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মই দিয়া ভিডিঅ'সমূহ যাতে আপোনালোকে সোনকালে পাই যায় তাৰ কাৰণে চেনেলটো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু আগুৱাই যোৱাৰ ক্ষেত্ৰত সহায় কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু খুব সহজতে কেনেকৈ পোলাও বনাব পাৰি মই তাকে আজি আপোনালোকক দেখুৱালোঁ। আৰু লগতে অমিতা দি বনোৱা জালুকীয়াখনো দেখুৱালোঁ। গতিকে কেনে পালে আপোনালোকে জনাব। আজিলৈ ইমানেই, বাই।